এই ফুলপা যেনে তেনে দুইপা ফুলিছে ইমান ভাল লাগে হালধীয়া ৰংটো মই বহুত বেছি ভাল পাওঁ কোনে কোনে ভাল পায় কমেণ্টত জনাব দেই এই ফুলপাটো মানে থোপা থোপি ফুলে ন ইমান ভাল লাগে আৰু এই গুৰিত এনেই জিটি ফুল লগাই দিছোঁ ভালে ফুলে বাৰু এয়া চব কি মজা ফুলিছে ন বা নমস্কাৰ বন্ধু বান্ধৱীসকল আজি পথাৰৰ পৰা ডাইৰেক্ট ভিডিঅ' কৰিছোঁ আজি ৰেচিপি কোনো নাই একো ৰেচিপিৰ ভিডিঅ' দিয়া নাই আজি ডাইৰেক্ট পথাৰৰ পৰা ৰুবলৈ আহিছিলোঁ আজি ৰোৱনীও নাই অকলে অলপমান আছিলে সেইকাৰণে ৰোৱনী মতা নাই অলপমানখিনি ৰুই লওঁ তাৰপিছত দুদিনমান পিছত ৰোৱনী মাতিম হাল বাই থৈছে মাটিটো গলা নাই ন মাটিটো গলিব লাগিব তেতিয়াহে ৰুবলৈ ভাল লাগিব সেইকাৰণে ভাবিছোঁ অলপমান থকাখিনি ৰুওঁ আৰু কেঁচুৱাটো আইতাকৰ লগত আছে এনেই পালা বদলা মই ঘৰ গ'লে মায়ে ৰুৱে মই আকৌ মায়ে ঘৰত গ'লে মই ৰুওঁ কিমানখিনি ৰুলোঁ আপোনালোকক দেখুৱাম দেই এতিয়া আৰু জাল এখনো পাতি থৈছোঁ মাছ এটা উঠে দেখাবলৈতো ডাইৰেক্ট অসুবিধা হয় ন অকল মাছখিনিহে দেখাম দেই আপোনালোকে চাই থাকক পানী হৈছে প্ৰথমতে পানী নাছিলে এইকেইদিন পানী বৰষুণ অলপ অলপ দি আছে ন এইখিনি ৰুইছোঁ বেছি ৰোৱা নাই আকৌ অকলে আমনিও লাগে মানুহ হ'লেহে লগৰীয়া হ'লে ভাল লাগে ন এইখিনিয়ে ৰুলোঁ তাৰপিছত আৰু ইফালে আজি হাল বাই থৈ দিছে এয়া এইখিনি পূৰা আজি ফালি থৈ দিছে দুদিনমান লাগিব মাটিখিনি গলিবলৈ এইখিনিয়ে আৰু পথাৰৰ মাজত আহি বহুত ভাল লাগে ন আৰু ওচৰতে খাল এটা আছে আমাৰ এইখিনিতে মই জালখন পাতি থৈ দিছোঁ মাছ কিমান উঠিছে মই চাওঁগৈ দেই কৈ দিয়া এইফালে আমাৰ ডাঙৰ বেটা পিছে পিছে আহিছে মই ধান ৰুবলৈ আহিছোঁ সিও বোলে হেনো ৰুই এনেই মাজে মাজে এডাল দুডাল ৰুই গৈছে নানামিবি গ'লেও নুশুনে আৰু যি মস্ত ডাঙৰ খালৈ এটা লৈ আহিছে চেপা পাতি থৈ দিছে তাকো উল্টা সি বোলে মাছ পায় হেনো আহিব নালাগে বুলি ক'লেও আহিছে লগত এইকেইটা মাছ পালোঁ দেই পিটিকা খাব হৈ গ'ল আৰু কেইটামান পালে ভাজি হ'ব চাওঁ কিমানকেইটা পাওঁ ধৰাখিনিতো দেখাব নোৱাৰিলোঁ এইখিনি মাছকেইটাকে দেখালোঁ দেই আপোনালোকে লোভ নকৰিব পথাৰৰ মাজত মুকলি হাৱা খাবলৈ বহুত ভাল লাগে ন এনেকুৱা আগষ্ট দি হ'ব লাগে ইমান ধুনীয়া বতাহ মাৰি আছে ঘৰত যাবলৈ মন নাযায় ইমান ধুনীয়া ভাল লাগিছে এতিয়া যাবলৈ টাইম হৈছে হ'লেও অলপমান টাইমৰ পিছত যাম আৰু অকণমান ৰুই লওঁ দূৰৰ পৰা দেখাইছোঁ দেই এইয়া চব ইমান ডাঙৰ পথাৰ অকলে হ'লে মূৰ ঘূৰাই যায়গৈ ভিডিঅ' আজিলৈ ইমানেই আছিল নেক্সট ভিডিঅ'ত আকৌ লগ পাম দেই ৰুই তুলি কৰি লওঁ তাৰপিছতহে ৰেচিপি লৈ আহিম আপোনালোকৰ মাজত